সঁচা কথা মনে মনে সহ্য কৰি থাকিলে আপুনি ভাল মানুহ, কিন্তু সন্মুখত চিধা চিধিকৈ কৈ দিলে আপোনাৰ সমান এই পৃথিৱীত বেয়া মানুহ কোনোৱেই নাই, হয়নে? হয়, মোকো বহুতে বেয়া পায়, কাৰণ মই চিধা মানুহ, চিধা কথা কওঁ আৰু চিধা চিধি কওঁ যি কথা কওঁ। এতিয়াও মোক মোৰ এই ভিডিঅ'টো চাই বহুতজনে বেয়া পাব, কাৰণ আজি এনে এটা কথা আলোচনা কৰিবলৈ ওলাইছোঁ, সেই কথাবোৰে বহুজনৰ মনত আঘাত দিব। কিন্তু মই আপোনালোকৰ মনত আঘাত দিবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰা নাই। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কিছু কথা শিকিব পাৰিব বুলিহে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ, আৰু সমাজৰ মান সন্মান ল'বলৈ সক্ষম হ'ব বুলিহে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। এটা কথা মনত ৰাখিব, জীৱনত সন্মান আৰু ভালপোৱা কাৰো পৰা খুজি নল'ব। আপুনি এনেকুৱা কাম কৰক যি কামৰ ফল আপুনি সন্মান, আদৰ, মৰম, চেনেহ সেই কামৰ পৰা গোটাব পাৰে আৰু ৰাইজৰ চকুত এজন জ্ঞানী ব্যক্তি হিচাপে চিনাকি হৈ পৰে। তেনে কাম কৰিবলৈ শিকক। গতিকে এনে কামবোৰ নকৰিব যিবিলাক কাম আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে সেই চহৰত গলিয়ে গলিয়ে আমি দেখা পাই আহোঁ, সেইবিলাক কাম নকৰিব। যেনে ধনী মানুহে বুজি নাপায় দুখীয়াৰ চিঞৰ, সেই বাবেইটো ঢোকাটো ল'ৰা ছোৱালীৰ কাটৰ অনুৰোধৰ পাছতো বন্ধ হৈ যায় গাড়ী দুৱাৰ। কিয় কৰে এনে কাম? আপুনিতো এখন বিলাসী বাহনৰ গৰাকী, আপুনিতো এজন বিলাসী অট্টালিকাৰ মালিক, আপুনিতো এজন অজস্ৰ ধন সম্পত্তিৰ গৰাকী, কিন্তু তথাপিও এজন দুখীয়াৰ বাবে আপোনাৰ ঘৰৰ সন্মুখৰ বিশাল সেই লোহাৰৰ গেটখন বন্ধ হৈ যায়। কিয় কিয় বন্ধ হয়? দুখীয়াজনৰ হাত আগবঢ়োৱা দেখিলেই আপোনাৰ বিলাসী গাড়ীখনৰ দুৱাৰ। এয়া আপোনাৰ ভুল নহয়, এয়া যুগৰ পৰিৱৰ্তন। কাৰণ গীতাশাস্ত্ৰত শ্ৰীকৃষ্ণই ইয়াৰ বিষয়ে কৈ গৈছে, তাৰে মই অকণমান উদাহৰণ দিছোঁ আৰু ইয়াক বহলকৈ এই ভিডিঅ'টো মই বহলকৈ বৰ্ণনা কৰি থোৱা আছে। মই তাৰ লিংক তলত দি দিম, আপোনালোকে লিংকটো ক্লিক কৰি পেলাই সেই ভিডিঅ'টো চাই ল'ব পাৰিব। এই গীতাশাস্ত্ৰত শ্ৰীকৃষ্ণই কোৱা কলিযুগৰ বিষয়ে যি কথা কৈছে সেয়া আপোনালোকে চাই ল'ব পাৰিব। শ্ৰীকৃষ্ণে সহদেৱক কৈছিল, মানে সহদেৱে যেতিয়া ঘূৰি পকি আহি শ্ৰীকৃষ্ণক কৈছিল, সেই বাসুদেৱ মই ঘূৰি ফুৰতে দেখিছিলোঁ পাঁচটা কুঁৱা, পাঁচটা কুঁৱাৰ ভিতৰত চাৰিটাত পানী উভয় নদী, কিন্তু এটা কুঁৱাত পানী নাছিলে। ইয়াৰ কাৰণ কি মোক বুজাই দিবনে বাৰু? তেতিয়া শ্ৰীকৃষ্ণই সহদেৱক মিচিকীয়া হাঁহি এটা মাৰি বুজাই কৈছিল যে কলিযুগত ধনী মানুহবোৰে বিবাহ, শ্ৰাদ্ধ, উৎসৱ, লাভ বিলাহৰ নামত হাজাৰ হাজাৰ লক্ষাধিক টকা অনাথক খৰচ কৰি দিব, কিন্তু কাষতে থকা দুখীয়া, অভাৱী, নিচলাজনৰ কাৰণে এটকাও সহায় কৰিবলৈ নিদিব, সহায় নিদিব। মোৰ আগৰ ভিডিঅ'টোত ইয়াৰ বিষয়ে আছিল, আপোনালোকে চাব পাৰিব, মই তলত লিংকটো দি দিম। আকৌ কৈছোঁ মানে সেইকাৰণে আপোনালোকে নিশ্চয় ভাল পাব এই ভিডিঅ'টো। গতিকে আপুনি সেই ধনী মানুহজন নহ'ব, আপুনি এজন সন্মানীয় ব্যক্তি হ'ব লাগিব। আপুনি তেনে কাম কৰিব নোৱাৰে, ব্ৰেণ্ডেড কাপোৰ পিন্ধি সস্তীয়া চিন্তা কৰিব নোৱাৰে। আপুনি সস্তীয়া কাপোৰ পিন্ধি ব্ৰেণ্ডেড চিন্তা কৰা মানুহজন হ'ব লাগিব। গতিকে দুখীয়াজনে সহায়ৰ হাত বিচাৰিলে আপুনি যি পাৰে তেনেকৈ সহায় কৰিবলৈ শিকিব লাগিব। ভোকাটোজনক এসাঁজ পেট ভৰাই আহাৰ খুৱাই চাওক, তেতিয়া আপোনাৰ মনটোত আনন্দৰে উপচি পৰিব, ঈশ্বৰেও আশীৰ্বাদ কৰিব, আপুনি পুণ্য লাভ কৰিব। গতিকে এই পুণ্যভাগ যেতিয়া লাভ কৰিব তেতিয়া আপুনি স্বৰ্গত স্থান পাব। গতিকে মোৰ যদি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰি দিব। শেষত মই সকলোকে ধন্যবাদ জনালোঁ, কাৰণ মোৰ ভিডিঅ'টো চাই ইমান সময় আপোনালোকে সময় দিয়াৰ বাবে ধন্যবাদ। থেংক ইউ।